নমস্কাৰ। আপোনালোকে বহুখিনি ভিডিঅ' আমাৰ চাইণ্টিফিক টেম্পাৰামেণ্টৰ জৰিয়তে পাই আহিছে। আমি অংকৰ পৰা ধৰি ৰসায়নৰ পৰা ধৰি পদাৰ্থ বিজ্ঞান, ফিজিক্স, কেমেষ্ট্ৰি, মেথছ এই তিনিটা বিষয়ৰ ওপৰত অতি সহজভাৱে আমাৰ যিবিলাক আমাৰ বেচিক চায়েন্স সেই বিষয়বিলাকৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীকো সুবিধা হোৱাকৈ কেনেকৈ আমাৰ TLMবিলাক বনাব, টিচিং লাৰ্ণিং মেটেৰিয়েলবিলাক বনাব, বনাই পেলাই ক্লাছত সেই বিষয়বস্তুবিলাক ছাত্ৰ ছাত্ৰীক বুজাব আমি সেইবিলাক দি আছোঁ ভিডিঅ'। এইবাৰ আমি এটা এটা মানে এটা এটা এনেকুৱা এটা বিষয় লৈছোঁ, বিষয়টোৰ বিষয়ে মই এতিয়া নকওঁ, অলপ পিছত ক'ম। এতিয়া খালি আপোনাক এটা প্ৰশ্ন দিছোঁ যে সেই প্ৰশ্নটো হৈছে, এটা গজালৰ ওপৰত 10টাকৈ গজাল আপোনালোকে কেনেকৈ ৰাখিব পাৰিব? মোৰ প্ৰশ্নটো হৈছে, আকৌ এবাৰ সুধিছোঁ, ধৰক এইটো মই এটা দেখাই দিছোঁ আপোনালোকক। এইটো হৈছে আমাৰ সাফৰ, আমাৰ যিকোনো কণ্টেইনাৰৰ এটা আমাৰ আমাৰ খপ বা সাফৰ, এই সাফৰটোৰ কেপটোৰ ওপৰত মই এটা গজাল ফিটিং কৰিছোঁ। আপোনালোকে দেখিছে, এইটো জানে আৰু সকলোৱে কৰিব পাৰিব। এইটো দেখিছে যে আমাৰ যিটো চেপেটা ঘূৰণীয়া অংশটো ওপৰ ফালে আছে, জোঙা অংশটো ভিতৰৰ ফালে ৰাখিছোঁ, এইটো ফিক্সকৈ ৰাখিবৰ কাৰণে এইটো এইটো গজাল এটা আছে। এই গজালটোৰ ওপৰত এই মোৰ লগত থকা এই গোটেইখিনি গজাল এই গজালটোৰ ওপৰত ৰাখিব লাগে। এইটো আপোনালোকে কোনো ৰছীয়ে নবন্ধাকে, কোনো বস্তু সহায় নোলোৱাকৈ আপোনালোকে এই বস্তু এই গোটেইখিনি গজাল এই 10টা গজাল এই গজালটোৰ ওপৰত ৰাখিব লাগে। আৰু ইয়াৰ ক্ষেত্ৰত মোৰ ষ্টুডেণ্ট অংশুমান হাজৰিকা উপস্থিত আছে, তেখেতক মই চেষ্টা এবাৰ কৰি চাব দিছোঁ যে এই এই গজালটোৰ ওপৰত এই 10টা গজাল কেনেকৈ ৰাখিব পাৰে। আমাৰ অংশুমানে এতিয়া আপুনি চেষ্টা এটা কৰি চাইছে যে এই 10টা গজাল এটা গজাল দিছে, তেওঁ সফলতাৰে পৰি গৈছে, এইটো এইফালৰ পৰা নহ'ল, আকৌ পথালিকৈ দি চাইছে তেওঁ, তেখেতে হাত দাঙি দিছে। আমাৰ তেতিয়াহ'লে আমি দেখা যাওক এইটো কেনেকৈ কৰিব পৰা যায়। তে ইয়াৰ ওপৰত দিব পৰা নহ'ল, দুটা প্ৰচেছ তেওঁ মানে আমাৰ এনেকৈও দি চালে এটা বা দুটাৰ বাহিৰে বেছিকৈ কৰিব নোৱাৰি। এতিয়া দেখা যাওক আমি কেনেকৈ কৰিব পাৰোঁ। এতিয়া সুন্দৰ এটা আপোনালোকে চাই যাওক, অকণমান ওচৰলৈ লৈ আহিব। এইটো গজালটো আমাৰ ছেটিংটো আপোনালোকে চাব কেনেকৈ ৰখা হৈছে। এটা আমি প্ৰথমতে এটা আমি এনেকৈ দিলোঁ, দি পেলাই ইয়াৰ ওপৰত এইটো এনেকৈ দিছোঁ, এনেকৈ আমি এইটো এটা দিছোঁ, ঠিক তেনেদৰে আকৌ এটা দিছোঁ, আমি এইটো আকৌ এনেকৈ দিছোঁ, এনেদৰে এফালে চাৰিটা আমি 8টা গজাল 5নম্বৰ গজালটোৰ ওপৰত দি আছোঁ সুন্দৰকৈ জাপি জাপি দি আছোঁ। এই তাৰ ওপৰত এই গজালটো শেষত থকা এই চাওক, 4 4 4 8টা, এই তলত 1 4 8 9টা, এই ওপৰত এইটো গজাল আমি দিছোঁ, দি পেলাই 2টা 2ফালে 2টা মোৰ ধৰি লৈছোঁ, সাৱধানে ধৰিব, কাপোৰখন লাগি গৈছে ইয়াতে, বাছ ধৰিলোঁ। ধৰাৰ পিছত এই আমি এই বস্তুটো মাজলৈ লৈ আহিছোঁ, আহি পেলাই মই অংশুমানক কৈছোঁ যে বস্তুটো অকণ ক্লজ কৰক, তেওঁ চাওক ল'ৰা ছোৱালী বা আপোনালোকে যে কেনেদৰে এই গোটেইকেইটা গজাল এটা গজালৰ ওপৰত ৰখি গৈছে। দেখিছে আপোনালোকে সুন্দৰভাৱে এই এটা গজালৰ ওপৰতে এই গোটেই 4 4 8 8 10টা গজাল ৰখি আছে, কি সুন্দৰভাৱে আপোনালোকে দেখিছে। তে আচলতে ক্লেপ বজাব পৰা হ'লে আপোনালোকৰ ল'ৰা ছোৱালী যদি ক্লাছত কৰে এইটো বৰ সকলোৱে ভাল পাব। কিহৰ কাৰণে হ'ল, এতিয়া ইয়াৰ মাজত থকা বিজ্ঞানটো কি সেইটো আপোনালোকে জনা দৰকাৰ, কাৰণ এইটো যাদু নহয়। মোৰ যাদু কৰা নাই, ৰছী বনা নাই, আঠা নাই, মই কিবা যাদু কৰা নাই, কিন্তু বহুতে যাদু বুলি কৈ দেখুৱাই পেলাই বহুতে পইচা কিবা কৰে বা কিবা যাদু তন্ত্ৰ মন্ত্ৰ দেখুৱাই বা যি নহওক। এতিয়া কথাটো হৈছে আমি ভাৰ কেন্দ্ৰৰ কথা, চেণ্টাৰৰ মাছৰ কথা আমি সকলোৱে জানো যে ভাৰ কেন্দ্ৰটো হৈছে মানুহ, মই যে বহি আছোঁ, যে আমি যাতে থিয় হৈ থকা যায়, থিয় হৈ থাকিলে মোৰ ভাৰ কেন্দ্ৰটো মোৰ নাইৰ পৰা নাই যিটো আছে নাভি বা নাই তাৰ পৰা মোৰ 20 চেণ্টিমিটাৰ ওপৰত থাকে, আৰু ইয়াতে মোৰ গোটেই দেহৰ ওজন থাকে, কাৰণে মই থিয় হৈ থাকিব পাৰোঁ, নহ'লে মই পৰি গ'লোহেঁতেন। এতিয়া মই বহি থকা অৱস্থাত মোৰ নাইৰ পৰা সেই ভাৰ কেন্দ্ৰটো মোৰ চকীখন তলৰ ছাইডলৈ মোৰ এই মানে পিছ ছাইডলৈ এইখিনিলৈ গুচি গৈছে, সেইকাৰণে মই কিবা বহি থকা অৱস্থাৰ পৰা মই হালি পেলাইহে উঠিব লাগে, চিধাকৈ মই পোনপটীয়াকৈ উঠিব নোৱাৰোঁ, যি নহওক সেইটো এটা বেলেগ খেল, পিছত সেইটো আমি বেলেগ ভিডিঅ' এটাত সেইটো খেলটো চকী এখনৰ পৰা উঠাটো মই দেখুৱাই দিম।
ঠিক তেনে আপোনালোকে এই বস্তুটো আপোনালোকে তুলনা কৰিব পাৰে, এই যে ৰছী এডালত যেতিয়া আমাৰ এই যে চাৰ্কাছ খেল হওক বা আপোনাৰ এই যে কিছুমান ধৰক আপোনালোকৰ হেৰিবিলাক মেলাবিলাকত যে ছোৱালী এজনীয়ে যে ৰছী এডালত খোজকাঢ়ি গৈ থাকে সৰু মিহি ৰছী এডালত, দেখিব দীঘল এডাল তেওঁ হেৰি লয়, বাঁহ এডাল লয় দীঘল আছিলে, বা আমি যে এই যে আমাৰ পকা ধানৰ মাজে মাজে সৰু সৰু আলি যে আলিৰ মাজে যেতিয়া আমি খোজকাঢ়ি যাওঁ আমি চাব যে আমাৰ হাত দুখন এনেকৈ এনেকৈ হালি জালি গৈ থাকে, কিয় বেলেঞ্চটো, যে কাৰণ আমাৰ আলিটো সৰু থাকে, এই সৰু আলিটো থকাৰ কাৰণে কি হৈছে আমি খোজকাঢ়ি যেতিয়া গৈ থাকোঁ তেতিয়াহ'লে আমাৰ বেলেঞ্চটো আমাৰ কি হয় আমাৰ ইয়াত 20 চেণ্টিমিটাৰ ওপৰত থাকে, এই বেলেঞ্চটো আমাৰ খেলিমেলি হয়, খেলিমেলি হোৱাৰ কাৰণে আমি হাত দুখন তলৰ ওপৰত কৰিবলগীয়া। ঠিক তেনেদৰে পানী বাল্টিং এটা যেতিয়া আমি গধুৰ পানী পেলাই সোঁফালে লওঁ বাওঁফালৰ হাতখন আমাৰ ওপৰ ফালে উঠি যায়, কিয় কাৰণ আমাৰ এই ভাৰ কেন্দ্ৰটো মিলাই ৰাখিব, কাৰণ নহ'লে আমি কিয় যদি হাতখন যদি আমি চাপি চপাই ৰাখোঁ তেতিয়া আমি এইফালে পৰি যাম সোঁফালে, তে সেই ভাৰ কেন্দ্ৰটোৰ কাৰণেই আজি এই এটা গজালৰ ওপৰত এই গোটেইকেইটা ইফালৰ চাৰিটা আছে ইফালৰ চাৰিটা আছে লগতে এইকেইটা আছে ইহঁতৰ গোটেই ভাৰ কেন্দ্ৰখিনি মানে কি ইয়াত আছে সন্নিৱিষ্ট হৈ থকাৰ কাৰণে কি হৈছে এই ধুনীয়াকৈ গোটেইকেইটা গজাল নাচি আছে দুলি আছে, এইটো আপোনাৰ কাৰণেতো মানে অদ্ভুত সাঁথৰ আছিলে যে এটা গজালৰ ওপৰত গোটেইকেইটা এই 10টা গজাল কেনেকৈ ৰাখিব পৰা যায়। গতিকে এনেকুৱা ধৰণৰ বহু আৰু পৰীক্ষা আছে, আপোনালোকে চাইণ্টিফিক টেম্পাৰামেণ্টত চাওক, আমি বহুতখিনি গণিত মেথমেটিক্স আমাৰ চায়েন্সৰ কেমেষ্ট্ৰি বহুতখিনি দিয়া আছে, আপোনালোকে চাই পেলাই জ্ঞান ল'ব পাৰিব, নিজে শিকিব পাৰিব, লগতে ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ ক্লাছসমূহ মনোগ্ৰাহী কৰিব পাৰিব। আজিলৈ ইমানতে ৰাখিছোঁ, আকৌ আমাৰ আৰু নতুন তেনেকুৱা ভিডিঅ' আপলোড হোৱালৈকে আপোনালোকে অপেক্ষা কৰক, ধন্যবাদ।